ধুনীয়াকৈ সাজি কাচি থাকা, যাতে মই আহি ক'ব পাৰোঁ যে মোৰ দামিনী চবতকৈ ধুনীয়া। আৰু যদি তই তেনে নকৰ, এইখন ঘৰ এৰি ভুৱা ওলাই যাব। মই এইখন ঘৰৰ পৰা আঁতৰি যাম। মোৰ বাবে ঘৰৰ আন মানুহে কষ্ট পোৱাটো মই নিবিচাৰোঁ। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।